মেডিসিনটোৰ নাম হ'ল গ্ল'বেল ছেফটি জ'ন। তো আমি এতিয়া আজি এটা ফায়াৰ লাইভ ডেম'ষ্ট্ৰেশ্যনটো আমি হেৰি কৰিব বিচাৰিছোঁ, কেনেকৈ ফায়াৰ এক্সট্ৰা ইউজ কৰে। তো আমি ইয়াৰ কথা দুটামান কথা কৈ ল'ব বিচাৰিছোঁ। ইয়াত থকা চাৰিটা চিলিণ্ডাৰ ফায়াৰ এক্সটিংগুইশ্বাৰ দেখিছে, গোটেই চাৰিটা এক্সটিংগুইশ্বাৰ বেলেগ বেলেগ টাইপৰ, ঠিক আছে। তো প্ৰথমতে এইটো হ'ল আপোনাৰ এ বি চি টাইপ, এইটো হ'ল CO2, এইটো হয় DCP, আৰু এইটো হ'ল ফম। তো প্ৰথমতে আমি বুজোঁ ফায়াৰ এক্সটিংগুইশ্বাৰ ইউজ কৰাৰ আগতে আমি জুইটো বুজি ল'ব লাগিব, তেতিয়াহে আমি এক্সটিংগুইশ্বাৰকেইটা আমি ইউজ কৰিব পাৰিম। তো আমি জুই কেনেকৈ ওলায়, জুই তিনিটা ধৰণে ওলায়। এটা হ'ল অক্সিজেন, তাৰপিছত হ'ল আপোনাৰ ফিউৱেল, মানে কি আপোনাৰ কাঠ চাঠ হ'ব পাৰে বা ফিউৱেল পেট্ৰল চেট্ৰল হ'ব পাৰে, আৰু এটা হ'ল হিট। এই তিনিটাৰ কাৰণে জুইটো জ্বলে, আৰু জুই প্ৰকাৰ ছটা, ঠিক আছে। আমি প্ৰকাৰকেইটা ক'ব পাৰোঁ A ক্লাছ B ক্লাছ C ক্লাছ D ক্লাছ E ক্লাছ আৰু F ক্লাছ, মানে কেইটা হ'ল ছটা। জুই প্ৰকাৰ ছটা। এ ক্লাছত কি কি পৰে, আপোনাৰ বাঁহ, কাঠ, কাপোৰ, প্লাষ্টিক, এইবোৰ হ'ল A ক্লাছত পৰে। হ'ল B ক্লাছত কি পৰে, পেট্ৰল, ডিজেল, কেৰাচিন, মবিল, এইবোৰ হ'ল পেইণ্ট, এইবোৰ হ'ল B ক্লাছত পৰে। C ক্লাছত কি পৰে, LPG গেছ, যিটো আমাৰ ঘৰত যিটো ব্যৱহাৰ হয়, CNG গেছ, আমাৰ গাড়ী এখন আজিকালি ওলাইছে CNG গাড়ী, সেইখন। তাৰপিছত ডি ক্লাছত পৰা মেটেল ফায়াৰ, এই এনেকুৱা লোহাৰ লিংগবোৰ জ্বলি যায়, সেইটো পৰা মেটেল ফায়াৰ ডি ক্লাছত পৰে। তাৰপিছত হ'ল E ক্লাছ, ইলেক্ট্ৰিকেল ষ্টাৰ্টেড ফায়াৰ, যিটো আমাৰ শ্বৰ্ট চাৰ্কিটৰ কাৰণে যিটো হয়, সেই ফায়াৰটো E ক্লাছত পৰে। তাৰপিছত F ক্লাছটো হ'ল কি, কিটচেন ফায়াৰ। আমি F ক্লাছটো কেতিয়াবা আমি কে ফায়াৰ বুলি কওঁ, কিটচেন ফায়াৰ। তো মই আকৌ এবাৰ কৈ দিছোঁ, জুই প্ৰকাৰকেইটা ছটা, কি কি, A B C D E F। A ক্লাছত কি কি পৰে, কাঠ, বাঁহ, কাপোৰ, প্লাষ্টিক, এইটো হ'ল A ক্লাছত পৰে। তাৰপৰা তাৰপিছতো B ক্লাছত কি পৰে, পেট্ৰল, ডিজেল, কেৰাচিন, এইবোৰ পৰে B ক্লাছ। পেইণ্ট পৰে, হা, আমি পেইণ্ট যে মাৰোঁ যে, সেই পেইণ্টটো B ক্লাছত পৰে। ৱাইন, দাৰু, ঠিক আছে, সেইটো পৰে B ক্লাছত, ঠিক আছে। তাৰপিছত চি ক্লাছত কি পৰে, গেছ, C ক্লাছত গেছ পৰে। তাৰপিছত ডি ক্লাছত মেটেল পৰে, লোহাৰ, যিটো লোহাৰ মানে, ঠিক আছে, লোহাৰটো পৰে। তাৰপিছত ডিৰ পিছত কি আহিলে, ই ক্লাছত কোনটো পৰে, ইলেক্ট্ৰিক ফায়াৰ, ঠিক আছে। তাৰপিছত ইৰ পিছত এফটো হ'ল কিটচেন ফায়াৰ। তো এতিয়া আপোনালোকে মোক ক'ব লাগে, আপোনালোকৰ ফেক্টৰীত কি কি ফায়াৰ হ'ব পাৰে, কোনকেইটা ক্লাছৰ ফায়াৰ হ'ব পাৰে। A ক্লাছ আছে, বাঁহ কাঠ এইবোৰ আছে, B ক্লাছ আপোনাৰ ডিজেল চাগে আছে, ডিজেল পেট্ৰল আছে, C ক্লাছ LPG গেছ আছে চাগে, আছে। তাৰপিছত ডি ক্লাছো আছে, কিন্তু D ক্লাছ কাৰণে বহুত এটা হাই ৰেঞ্জৰ লাগে, ইমান সহজে D ক্লাছ হেৰি নহয়। তাৰপিছত ই ক্লাছটোতো ভৰপূৰ হৈ আছে, ইলেক্ট্ৰিকেল ফায়াৰ ভৰপূৰ হৈ আছে, য'তে ত'তে জ্বলিব পাৰে। তাৰপিছত F ক্লাছ, তাৰপিছত কিটচেন ফায়াৰ আপোনালোকৰ ইয়াত নাই। কিটচেন ফায়াৰ মানে কোনটো বুজাইছে, আমি যেতিয়া যে ক'ব যে আমি যে কিছুমান যে সৰু সৰু ঠেলা গাড়ী যে থাকে যে ৰাস্তা কাষত, তেওঁলোকে যেতিয়া টাৱাৰ এখনত যে আপোনাৰ চাওমিন বা ম'ম' চমো কৰি বনায়, ঘমককৈ জুই এটা ওলাই যায়নে, সেইটো কয় কিটচেন ফায়াৰ। তো সেইটো একচুৱেলি ৰেষ্টুৰেণ্টৰ কাৰণে, ৰেষ্টুৰেণ্টত হয়, হোটেলবোৰত হয়, ঠিক আছে। তো এতিয়া এইটো হ'ল পাউডাৰ টাইপ, এইটো চিলিণ্ডাৰটো হ'ল পাউডাৰ টাইপ, আৰু ইয়াক আমি কওঁ মাল্টিপাৰ্পজ চিলিণ্ডাৰ। ইয়াত আপুনি A ক্লাছ ফায়াৰ আপুনি ইউজ কৰিব পাৰিলে, B ক্লাছ কৰিব পাৰিলে, C ক্লাছ কৰিব পাৰিলে, আৰু ইলেক্ট্ৰিকেল ফায়াৰ কৰিব পাৰিলে। মানে এইটো যদি চিলিণ্ডাৰ আপুনি ব্যৱহাৰ কৰে, চকু মুদি আপোনাৰ ফেক্টৰীত যিমানখিনি জেগা আছে য'তে ত'তে মাৰিব পাৰে। খালি এইটো আপোনাৰ নামটো চাই ল'ব নোৱাৰা আগত, যে ABC হয়নে নহয়। ABC থাকিলে আপোনাৰ সকলো জেগাত মাৰিব পাৰে আপুনি, ঠিক আছে। আৰু এটা কথা, এইটো হ'ল MBBS ডক্টৰ বুজি পায়, মানে চব বেমাৰ চাব পাৰে,
ঠিক আছে, তো সেইটো তেনেকুৱা আৰু, তো সেইটো বুজাব পাৰিলোঁ মই। তো আৰু এইকেইটা হ'ল স্পেচিয়েলাইজ ডক্টৰ, মানে ডেণ্টেল ডক্টৰ, চকু ডক্টৰ, এইটো হ'ল ডেণ্টেল ডক্টৰ, এইটো হ'ল চকু ডক্টৰ, এইটো হ'ল হাড়ৰ ডক্টৰ। আমাৰ চিঞ্জিক এইটোৱে ভাল কৰিছে, হাড় হাত খোৱা, ঠিক আছে। তাৰপৰা এইজনৰ চশমা পিন্ধি আছে, এই চশমাটো এইটো এইজনে ভাল কৰিছে, কিন্তু এই এইটোৱে এইটোৱে আকৌ চশমা ভাল কৰিব নোৱাৰে, অঁ এইটো আকৌ হাৰ্ডি ভাল হ'ব, এইটোৱে চশমা ভাল কৰিলে। আৰু এইটোৱে কি ভাল কৰিলে, যিকোনো বেমাৰ মানে কি হেৰি কিবা এটা বেমাৰ কি বুলি ক'ম, দাঁতৰ, এইটোৱে দাঁতৰ ভাল কৰিলে, বুজি পালে মোক বুঝো, কাৰণ এইকেইটা স্পেচিয়েলাইজ, এইকেইটা আপুনি য'তে ত'তে ইউজ কৰিব নোৱাৰে, কিন্তু এটা এইটো CO2 কাৰ্বন ডাইঅক্সাইড য'তে ত'তে ইউজ কৰিব নোৱাৰে, এইটো হ'ল DCP য'তে ত'তে ইউজ কৰিব নোৱাৰে, আৰু এইটো ফৰ্ম এইটো য'তে ত'তে ইউজ কৰিব নোৱাৰে। কিন্তু এইটো এই ABC লিখাটো আপুনি গোটেইকেইটা ক্লাছত আপুনি ইউজ কৰিব পাৰিব, হ'ল নে এইটো CO2 আপুনি ইয়াত লিখা আছে অকল BC, মানে পেট্ৰল, ডিজেল, কেৰাচিন, পেইণ্ট, মোবিল, এইবোৰ ইউজ কৰিব পাৰিলে, প্লাছ গেছ, গেছ আপোনাৰ LPG গেছ, হেৰি গেছ আৰু ইলেক্ট্ৰিকেল হয়, সেইটো এই তিনিটা টাইপৰ সঁজুলিতে আপুনি এইটো ইউজ কৰিব পাৰিব। এই ইয়াত আপোনাৰ সেইকাৰণে ৰখোৱা গৈছে ইঞ্জিন বস্তু, যাতে এইটো ইলেক্ট্ৰিকেল ফায়াৰ হ'লে এইটো আপুনি ইউজ কৰিব পাৰে, এইটো সবচে ভাল। যি কেতিয়াবা যদি ভৱিষ্যতে যদি কেতিয়াবা ভগৱানে নকওক, আমিও আশা কৰোঁ এনেকুৱা বিপদ বিঘিনি নহওক, বাই চান্স যদি হয় আপুনি সদায় CO2 ইউজ কৰিব অকল ইলেক্ট্ৰিকেল পেনেলৰ কাৰণে, ঠিক আছে, মনত থাকিব। এইটো কেতিয়াবা মনত নাথাকিলেও ইয়াত লিখা আছে, হিন্দীত লিখা আছে বা ইংলিছত লিখা আছে বা BC আছে। তাৰপিছত আহোঁ এইটো DCP, এইটো পেট্ৰল, ডিজেলক আৰু গেছক, এইটো একে, এইটো এটা ইলেক্ট্ৰিকেল ফায়াৰতে কাম কৰিব, এইটো কৰিব, এইটো একচুৱেলি অল্ড মডেল, এইটো বস্তু প্ৰেছাৰ দি এনেকৈ হেৰি কৰে, এইটো স্পট প্ৰেছাৰ বুলি কয়, এইটো অল্ড মডেল, এইটো এই তিনিটা ভাগত কাম কৰিব, পেট্ৰলত কাম কৰিব, ডিজেলত, ইলেক্ট্ৰিকেল ফায়াৰতো কাম কৰিব এইটো, আৰু প্লাছ গেছতো কাম কৰিব, ঠিক আছে। এইটো হ'ল ফৰ্ম, এইটো ইয়াত দুটা লিখা আছে অকল ARB, মানে উড, পেপাৰ, প্লাষ্টিক, সেইবোৰত লাগিলে এইটো আপোনাৰ কাম কৰিব, আৰু বি, পেট্ৰল, ডিজেল লাগিলে এইটো। এই ফৰ্মটো যদি কেনেবাকৈ পাইছে ইলেক্ট্ৰিক পেনেলত যদি মাৰি দিয়ে, সেই মানুহজন কিন্তু লগালগ তাতে ফিনিছ হৈ যাব। এই ফৰ্মটো কাৰণে আমি ইলেক্ট্ৰিক পেনেলৰ ওচৰত ৰখোৱাও নাই আৰু দিয়াও নাই, তাত চব PC আছে আৰু সেই বেলেগ বেলেগ আছে, CO2 আছে। এই ফৰ্মটো যাতে ইউজ নকৰে, হা ইয়াত লিখা আছে ইলেক্ট্ৰিক মেকানিকেল ফৰ্ম, অকল এই বি লিখা আছে, যদি বহুত ডেঞ্জাৰ হৈ যাব কিন্তু ইলেক্ট্ৰিক পেনেল যদি আপুনি ইউজ কৰে। তো এতিয়া মোক ক'ব লাগে কোনটো ক'ত ইউজ হয় এবাৰ কৈ দিয়ক, এইটো ক'ত ইউজ হয় চবতে পাৰে, এইটো কি বুলি কয়, এইটো মাল্টিপাৰ্পজ চিলিণ্ডাৰ বা ABC বুলি কয়, হ'ল এইটো ক'ত ইউজ হয়, ইলেক্ট্ৰিকেল পেনেল আৰু পেট্ৰল ডিজেলটো কামত আহিব, গেছতো কামত আহিব, কিন্তু চেষ্টা কৰিব এইটো ইলেক্ট্ৰিকেলত বেছিকৈ মাৰিবলৈ যদি দৰকাৰ হয়, এইটো পেট্ৰল, এইটো পেট্ৰল ডিজেল আৰু হেৰি আপোনাৰ ইলেক্ট্ৰিক পেনেল হ'ল, এইটো আৰু গেছ হ'ল তিনিটা, এইটো এইটো আপোনাৰ AB লিখা আছে ইয়াত, সেইটো হ'ল আপোনাৰ পেপাৰ, প্লাষ্টিক, কাঠ, কাঠ চাঠ এইবোৰ, আৰু প্লাছ আপোনাৰ বি, পেট্ৰল, ডিজেল। আচ্ছা আৰু এটা কথা আপোনাক হয়, ধৰি লওক কাৰোবাৰ ঘৰত যাব লাইনত জুই লাগিব, কাৰোবাৰ কৈছোঁ, এতিয়া আমি ক'ত দিব পাৰিম, ইয়াৰ পিছত দিব পাৰিম, মই সেইটোৱে ক'লোঁ, আপুনি কওক এতিয়া আপোনাৰ বস্তুটো আপুনি উত্তৰ দিয়ক, বা ঠিক আছে, এতিয়া আপুনি যিটো কথা ক'লে তেনেকুৱা যদি হয় আপুনি এনেকুৱা এটা লৈ যাব, এনেকুৱা প্ৰেছাৰ থকা, বাকী চব পাহৰি গ'ল আপুনি ইমাৰ্জেঞ্চি টাইমত চব পাহৰি যায়, ঠিক আছে, তো আপুনি এনেকৈ প্ৰেছাৰ থকা এটা লৈ যাব আৰু এনেকৈ ABC লিখাটো লৈ যাব, এইটোতো মনত থাকিব, ABC তিনিটা, এই তিনিটা আপুনি মাৰিব য'তে ত'তে মাৰিব পাৰে, অঁ ইলেক্ট্ৰিকেলো পাৰিব, ইলেক্ট্ৰিকেলো পাৰিব, এইটো নোৱাৰিলে, এইটো নোৱাৰিব, এইকেইটাও মাৰিব পাৰিলে, তিনিটা মাৰিব পাৰিব, এইটো নোৱাৰা কাৰণটো কি, আৰু এটা আছে আপোনালোকৰ ৱাটাৰ টাইপ, এই ডাঙৰ ডাঙৰকেইটা যে দীঘল 50 লিটাৰ একদম সংকটে যে আছে ডাঙৰ ডাঙৰ ওখ ওখ, সেইটা ৱাটাৰ টাইপ,
সেইকেইটা হ'ল কি, সেইকেইটা আপুনি কিন্তু ইলেক্ট্ৰনৰ মাৰিব নোৱাৰে, সেইকেইটো মাৰিব পাৰিব অকল এ ক্লাছত মাৰিব পাৰিব, অকল এ ক্লাছ মানে হেৰি পেট্ৰল চেট্ৰল এইবোৰ মাৰিব নোৱাৰে, অকল খৰিতে মাৰিব পাৰিব, খৰি হওক পেপাৰ প্লাষ্টিক এইবোৰতে মাৰিব পাৰিব, সেইটো কিন্তু বেলেগত মাৰিব নোৱাৰে। তো আৰু কাৰোবাৰ কিবা সুধিবলগীয়া আছে যে সুধিব পাৰে, আপুনি পেপাৰ দিবলৈ আমি কেনেকৈ ইউজ কৰিব লাগে সেইটো শিকাই দিম, কিন্তু প্ৰথম এই কিছুমান জেনেৰেল নলেজবোৰ দৰকাৰ লৈয়ে গ'লে যাব চোচৰাই, কিন্তু কামটো কৰিব নোৱাৰিলে তো এতিয়া বুজি পালে সকলোৱে, কিবা কুৱেশ্যন আছে যে সুধিব পাৰে দাদাৰ নিচিনা, আছে আৰু চিনিয়ৰ আছে আমাৰ বুজাই দিব, কিবা সুধিবলগীয়া আছে কিবা শুনিবা যদি